হিতাধিকারী ভরসা বিজেপি টার্গেটত 1,22,00,000 মহিলা ভোটার লক্ষ্য 21,00,000 নিবনুয়া মহিলা যুব ভোটারক কি টোপ মুখ্যমন্ত্রী রাজ্যৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্ত পৰিবলৈ মাজত মাত্ৰ দুটা দিন অব্যাহত আছে মুখ্যমন্ত্ৰীৰ মাৰাথন প্ৰচাৰ অব্যাহত আছে নিৰ্বাচনী সভায়ে সভায়ে মুখ্যমন্ত্ৰীৰ আসনৰ বৰষুণ লক্ষণীয় হবে বিজেপিৰ নিৰ্বাচনী ভৰসা বিভিন্ন পৰ্যায়ৰ হিতাধিকাৰী টার্গেটত 1,22,00,000 মহিলা ভোটার মহিলা ভোটারক টার্গেট করে মুখ্যমন্ত্রীয়ে নির্বাচনী সভায় সভায় ঘোষণা করেছে ইটোর পিছত সিটো আসনি রেশন কার্ড অরুণোদয় লাখপতি বাইদেউ আদি আসনির যোগেদি 1,22,00,000 মহিলাক নিজর ফলিয়া করবলৈ আপ্রাণ চেষ্টা অব্যাহত রাখিছে বিজেপিয়ে বিজেপির দ্বিতীয় লক্ষ্য হয়ে পড়েছে যুব আর নিবনুয়া ভোটার উল্লেখযোগ্য যে রাজ্যত আছে প্রায় 21,00,000 নিবনুয়া ভোটার ইয়াৰে 7,26,018 বছৰ বয়সৰ 4,50,018 বয়সৰ এই 21,00,000 নিবনুৱাকো আকৰ্ষণ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰীয়ে সভায় সভায় ঘোষণা কৰিছে নিবনুৱাৰ বাবে বিশেষ আঁচনি 50,000 চাকৰিৰ টোপ 1,00,000 চাকৰি দিয়া হৈ গ'ল এই বছৰত মই আৰু 50,000 নতুন চৰকাৰী চাকৰি পৰিয়ালত চাকৰি নোহোৱা নিবনুৱাৰ বাবেও ঘোষণা কৰিছে বিশেষ অগ্ৰাধিকাৰ 10% অতিৰিক্ত নম্বৰ ঘোষণা 50,000 চাকৰি দিওঁতে যাৰ ঘৰত এটাও চাকৰি নাই তেনেকুৱা কেণ্ডিডেটক আমি 10 নম্বৰ এক্সট্ৰা কৰি দিম যাতে সকলোৰে ঘৰতে চৰকাৰী চাকৰি হ'ব পাৰে কিন্তু নিবনুৱা 21,00,000 চাকৰি 50,000 ৰৈ যোৱা নিবনুৱাসকলৰ বাবেও মুখ্যমন্ত্ৰীয়ে দিছে নিৰ্বাচনী টোপ নিবনুৱাক 2,00,000 আৰ্থিক সাহায্যৰ টোপ যিবিলাক ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি নাপাব বা চাকৰি কৰিব নোখোজে তেওঁলোকৰ কাৰণে আমি এটা নতুন আঁচনি আনিছোঁ আত্মনিৰ্ভৰ অসম সেই আঁচনিটোৰ অধীনত এজন ডেকা বা ল'ৰা ছোৱালীক ব্যৱসায় বাণিজ্য উদ্যোগ কৰিবৰ কাৰণে চৰকাৰে বেংকৰ পৰা কোনো মৰ্গেজ নোলোৱাকৈ 2,00,000 টকা আগবঢ়াব সমান্তৰভাৱে কলেজীয়া ছাত্ৰ ছাত্ৰীক আকৰ্ষণ কৰিবলৈও পিছ পৰি থকা নাই বিজেপি ঘোষণা কৰিছে পৰ্যায়ক্ৰমে আৰ্থিক সাহায্য কলেজত নামভৰ্তি বিনামূলীয়া হ'ব যিমান ল'ৰা ছোৱালীয়ে মেট্ৰিক পাছ কৰিলে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে এইবাৰ যেন কলেজত এডমিশ্যন লগাই দিয়ে কলেজত এডমিশ্যন লগাব 15,000 টকা লাগে এইবাৰ অসম চৰকাৰে সিদ্ধান্ত লৈছে যে আমাৰ কলেজত নামভৰ্তিৰ কাৰণে এইবাৰ আমি ষ্টুডেণ্টৰ পৰা 1 টকাও নলওঁ আমি বিনা পইচাত নামভৰ্তি কৰিম ইমানেই নহয় কলেজত নামভৰ্তিৰ পিছত নগদ ধন দিয়াৰ কথাও নিৰ্বাচনী সভাত ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে কলেজীয়া ছাত্ৰীক 10,000, 12,500 আৰু 25,000 অফাৰ কলেজত যেতিয়া ছোৱালী এজনী পঢ়িব হায়াৰ ছেকেণ্ডাৰীত ছোৱালীজনীয়ে নাম লগালে আমি তাইৰ বেংক একাউণ্টত প্ৰত্যেক বছৰে 10,000 কৰি টকা দিওঁ আৰু যদি ডিগ্ৰীত নাম লগায় 12,500 কৰি পাব আৰু কলেজত ইউনিভাৰ্চিটিত নাম লগালে বিএডত নাম লগালে তাই বছৰি চৰকাৰে 25,000 টকা দিব পিছে মুখ্যমন্ত্ৰীৰ টোপ মহিলা যুৱ বা নিবনুৱাসকলে গিলে নে নিগিলে বিজেপি সফল হয় নে নহয় সেয়া 4 জুনতহে স্পষ্ট হ'ব অপেক্ষা মাথো সময়ৰ ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ